গতিকে মই সকলো বিরোধী দলকে আহ্বান দিওঁ যে তেওঁলোকে নিজৰ শক্তি ওভাৰ এষ্টিমেট নকৰি নিজকে প্ৰবল শক্তিশালী বুলি ধৰি নলৈ সুচিন্তিতভাৱে সাৱধানে আগবঢ়া ভাল। মই কংগ্ৰেছকো কওঁ যে একেই আহ্বান মোৰ তেওঁলোকৰ প্ৰতি থাকিল, মানে অলপতে বেছি উৎসাহিত হোৱাটো বৰ বৰ্তমানৰ ৰাজনীতিত জ্ঞানী মানুহৰ কাম নহয়। 2024 চনৰ সাধাৰণ নিৰ্বাচনত বিজেপিৰ অৱস্থা তেওঁলোকে আশা কৰাতকৈ বহুত বেছি বেয়া হ'ব। বিৰোধীক জয়ী সন্মিলিত বিৰোধীক জয়ী কৰিব নোৱাৰিলে তথাপি তেওঁলোকৰ আসন বহুত বাঢ়িল আগত, বিশেষকৈ কংগ্ৰেছত। তো এই কথাবিলাকে বিজেপিৰ মনত শংকাৰ সৃষ্টি কৰিছে। এই নিৰ্বাচনে এইটো নিশ্চিত কৰি দিয়া নাই যে কংগ্ৰেছে অকলে বা বিৰোধীয়ে অকলে গোটেই খেলখন জিকিব পাৰে। আৰু মনত ৰাখিব লাগিব বিজেপি শক্তি যথেষ্ট কমিলেও তেওঁলোক একেবাৰে নিশ্চিন্ন হোৱা নাই, আৰু তেওঁলোকৰ যিটো শক্তি হাতত আছে এতিয়াও যথেষ্ট প্ৰবল। গোটেই চৰকাৰখন সিহঁতৰ হাতত আছে, নিজৰ ক্ষমতা অভাৰ এষ্টিমেট কৰিব নালাগে, অতিমাত্ৰাই নিজকে হেৰি কৰিব নালাগে, আৰু পৰিস্থিতি বুজি সকলোৱে নম্ৰতা বিনয় আৰু পাৰস্পৰিক সৌজন্যৰে মিলিজুলি আগবঢ়াটো পৰিস্থিতিৰ দাবী বুলি মই ভাবোঁ। এই উপনিৰ্বাচনত যদি এখন দুখন আসন তেওঁলোকক দিয়া হয় সেইটোতে বৰ ডাঙৰ ক্ষতি হ'ব বুলি মই নাভাবোঁ কংগ্ৰেছত। এতিয়াই যদি মানুহবিলাক শক্তিবিলাক বিৰোধী শক্তি ভাগ ভাগ হৈ যায় জনসাধাৰণৰ মাজতো কিছু শংকা আৰু হতাশা সৃষ্টি কৰিব, একেলগে থকাই ভাল। ৰাজ্যৰ বিৰোধী ঐক্য মঞ্চৰ মাজত এতিয়া তীব্ৰ সংঘাতে দেখা দিছে। এফালে কংগ্ৰেছে ঘোষণা কৰিছে যে তেওঁলোকে আগন্তুক উপনিৰ্বাচনত 5টা সমষ্টিতেই নিজাববীয়াকৈ প্ৰাৰ্থিত্ব প্ৰদান কৰিব, আৰু তাৰ বিপৰীতে অন্যান্য দলসমূহে বিশেষকৈ ৰাইজৰ দল আৰু অজাপয় ঘোষণা কৰিছে যে তেওঁলোকে উমৈহতীয়াভাৱে এই নিৰ্বাচনী মৈদানত তেওঁলোকে নামিব বিচাৰে, কাৰণ উমৈহতীয়া যুঁজ দিলেহে বিজেপিক পৰাভূত কৰাটো সম্ভৱ বুলি বিৰোধী আঞ্চলিক দলকেইটাই দাবী কৰিছে। এই সমগ্ৰ বিতৰ্কক অব্যাহত থকাৰ মাজতে আমি বৰ্তমান উপস্থিত আছোঁ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়াৰ কাষত, কাৰণ তেখেতে ৰাজ্যৰ বা দেশৰ যি ৰাজনীতি, অৰ্থনীতি, সমাজনীতি সকলোৰে ওপৰত চোকা দৃষ্টি ৰাখে, আৰু সেই সন্দৰ্ভত তেওঁৰ যি মতামত বা তেওঁৰ যি দৃষ্টিভংগী সেয়া মুকলিকৈ ব্যক্ত কৰি আহিছে। গতিকে আজি আমি আহি বৰ্তমান হীৰেণ গোহাঁই ডাঙৰীয়াৰ কাষত উপস্থিত হৈছোঁহি, আৰু তেওঁৰ পৰা আমি এই বিষয়টোৰ উপৰিও বৰ্তমান ৰাজ্যৰ ৰাজনীতিৰ যি চলি আছে সেই সন্দৰ্ভত তেখেতে কি মতামত আগবঢ়াব সেই সন্দৰ্ভত আমি তেওঁৰ লগত কথা পাতিম। সম্প্ৰতি কাগজৰ শিৰোনামা দখল কৰিছে বিৰোধী ঐক্য মঞ্চৰ মাজত দেখা দিয়া অনৈক্য আৰু সংঘাতে ক্ৰমে পৰস্পৰৰ বিৰুদ্ধে যিবোৰ মতামত ওলাই আছে সেইবোৰ উত্তপ্ত হৈ আহিছে, আৰু কাগজবিলাকতো বা টিভি প্ৰগ্ৰামবিলাকতো সেই সম্পৰ্কে ৰা উত্তেজনা সৃষ্টি কৰাৰ চেষ্টা হৈছে। এইটো মই ভাবোঁ যে আমাৰ অসম তথা দেশৰ ভৱিষ্যতৰ কাৰণে মুঠেই মানে শুভ লক্ষণ নহয়, আৰু সেইকাৰণে পৰিস্থিতি আৰু বেয়ালৈ যাবলৈ দিব নালাগে। আলাপ আলোচনাৰ মাজেৰে সকলো বিসম্বাদ শেষ কৰিব লাগে, আৰু যদি সম্ভৱ হয় কিছু এৰা ধৰাৰ মাজেৰে দিয়া নিয়াৰ মাজেৰে সমাধানলৈ আহিব লাগে। 2024 চনৰ সাধাৰণ নিৰ্বাচনত বিজেপিৰ অৱস্থা তেওঁলোকে আশা কৰাতকৈ বহুত বেছি বেয়া হ'ল। বিৰোধীক জয়ী সন্মিলিত বিৰোধীক জয়ী কৰিব নোৱাৰিলে তথাপি তেওঁলোকৰ আসন বহুত বাঢ়িল আগৰ তুলনাত,
বিশেষকৈ কংগ্ৰেছৰ। তো এই কথাবিলাকে বিজেপিৰ মনত শংকাৰ সৃষ্টি কৰিছে, সাধাৰণ মানুহৰ মুখলৈ পানী আহিছে, আৰু বিৰোধীসকলো উৎফুল্ল হৈছে। কিন্তু পৰিস্থিতি এনেকুৱা যে তেওঁলোকে মাত্ৰাধিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰা উচিত নহয়, তেওঁলোক সতৰ্ক হ'ব লাগে, তেওঁলোকে ভাবি চিন্তি সুচিন্তিতভাৱে কাম কৰিব লাগে। কাৰণ এই নিৰ্বাচনে এইটো নিশ্চিত কৰি দিয়া নাই যে কংগ্ৰেছে অকলে বা বিৰোধীয়ে অকলে গোটেই খেলখন জিকিব পাৰে। আৰু মনত ৰাখিব লাগিব, বিজেপি শক্তি যথেষ্ট কমিলেও তেওঁলোক একেবাৰে নিশ্চিহ্ন হোৱা নাই, আৰু তেওঁলোকৰ যিটো শক্তি হাতত আছে এতিয়াও যথেষ্ট প্ৰবল। গোটেই চৰকাৰখন সিহঁতৰ হাতত আছে, হিন্দু হিন্দুত্ববাদী সংগঠন বিভিন্ন সষ্টম হৈ আছে, আৰু তেওঁলোকৰ চৰকাৰৰ বাহিৰতো যিবোৰ সংগঠন অনুষ্ঠান আছে সেইবোৰ এতিয়াও সক্ৰিয় আৰু সবল। আৰু সংবাদ মাধ্যম বেছিভাগ তেওঁলোকৰ লগতে আছে, গতিকে আমাৰ ৰাইজে বিশেষকৈ বিৰোধীসকলেও কথাটো গভীৰভাৱে চিন্তা কৰা উচিত। সকলোৱে, কংগ্ৰেছে, বামপন্থীবিলাকে, আঞ্চলিকতাবাদী দল সকলোৱে আহিব লাগিব, কাৰণ তেওঁলোক যদি গণতন্ত্ৰ ৰক্ষাৰ প্ৰতি উৎসৰ্গিত, তেওঁলোকে যদি ৰাইজৰ স্বাধীনতাৰ উপৰিও বৰ্তমানৰ যি প্ৰচণ্ড মূল্যবৃদ্ধি, দাৰিদ্ৰ, নিবনুৱা সমস্যাৰ পৰা সকাহটো বিচাৰে, তেতিয়াহ'লে ঐক্যবদ্ধভাৱে এই সকলোৰে মূল বিজেপিক তেওঁলোকে বাধা দিব লাগিব। বিজেপিৰ নীতি আৰু উদ্ভণ্ডালিয়ে এই সমস্যাবিলাক তীব্ৰ কৰি তুলিছে। গতিকে মই সকলো বিৰোধী দলকে আহ্বান দিওঁ যে তেওঁলোকে নিজৰ শক্তি অভাৰ এষ্টিমেট নকৰি, নিজকে প্ৰবল শক্তিশালী বুলি ধৰি নলৈ সুচিন্তিতভাৱে সাৱধানে আগবঢ়া ভাল। আৰু লগতে মই কংগ্ৰেছকো কওঁ যে একেই আহ্বান মোৰ তেওঁলোকৰ প্ৰতিও থাকিল, মানে অলপতে বেছি উৎসাহিত হোৱাটো বৰ বৰ্তমানৰ ৰাজনীতিত বৰ মানে জ্ঞানী মানুহৰ কাম নহয়। এই ধৰণৰ উত্তেজনাতে নৰেন্দ্ৰ মোদীয়ে ভাবিছিল যে ৰাম মন্দিৰ তেওঁ উদ্বোধন কৰাৰ ফলত জয় তেওঁৰ হাতত সুনিশ্চিত। তো সেই মানুহজন অযোধ্যাতে বিজেপি পতন হ'ল, তাৰপিছত আৰু বদ্ৰীনাথৰ। গতিকে ধৰ্মই তেওঁলোকে আশা কৰাৰ দৰে কাম নকৰিলে, গতিকে সেইটো তেওঁলোকে যেনেকৈ অভাৰ এষ্টিমেট কৰিলে আমিওতো কৰিব পাৰোঁ, গতিকে আমিও খুব সাৱধান হোৱা ভাল, সতৰ্ক হোৱা ভাল, আৰু সকলো ভাবি চিন্তি পদক্ষেপ আমি লোৱা ভাল। এতিয়া কথা হৈছে যে এই কথা ঠিক যে বামপন্থী শক্তিবিলাকৰ তুলনাত বা অন্যান্য আঞ্চলিকতাবাদী গণতান্ত্ৰিক শক্তিবিলাকৰ দৰে কংগ্ৰেছৰ সংগঠন ব্যাপক, তেওঁলোকৰ অৰ্থবলো কিছু আছে, শক্তিও কিছু আছে, কিন্তু সেইকাৰণে তেওঁলোকে নিজৰ ক্ষমতা অভাৰ এষ্টিমেট কৰিব নালাগে, অতিমাত্ৰাই নিজকে হেৰি কৰিব নালাগে, আৰু পৰিস্থিতি বুজি সকলোৱে নম্ৰতা, বিনয় আৰু পাৰস্পৰিক সৌজন্যৰে মিলিজুলি আগবঢ়াটো পৰিস্থিতিৰ দাবী বুলি মই ভাবোঁ। আৰু এইকাৰণে মিডিয়াৰ আগত এইবোৰ নিজৰ বিবাদ সদৰি নকৰি
তেওঁলোকে আলাপ আলোচনা মাজেদি সিদ্ধান্তলৈ অহাটো ভাল হ'ব। এতিয়া মানে কথাটো হৈছে এনেকুৱা যে কিছুমান ব্যক্তিগত মেজাজৰ পাৰ্থক্য, ব্যক্তিগত তোমাৰ ৰুচিৰ পাৰ্থক্য, এইবিলাকে মানে অলপ পৰিস্থিতি অনাহকতে জটিল কৰে। সেইকাৰণে মই ভাবোঁ যে চিন্তা আলাপ আলোচনাৰ মাজেদি আগবঢ়াটো বেছি দৰকাৰ। আৰু মই শুনিছোঁ যে কোনোবা এখন আসনত বামপন্থীবিলাকে দাবী কৰিছে আৰু ক'ৰবাত হয়তো আঞ্চলিকতা বাদ দিলৰো জাগা হ'ব পাৰে। আৰু উপনিৰ্বাচনত তেওঁলোকে এখন দুখন ছিট যদি আসন যদি বিচাৰে, তাৰ অৰ্থ এইটো নহয় যে তেওঁলোকে 26ৰ নিৰ্বাচনতো সেই সমানে আসন বিচাৰিব। যদি আঞ্চলিক বা বামপন্থী দলবিলাক ভাবিছে, সেইটো কিন্তু তেওঁলোকৰ মূৰ্খামি হ'ব, কাৰণ ইমান শক্তি তেওঁলোকৰ নাই। কিন্তু এই উপনিৰ্বাচনত যদি এখন দুখন আসন তেওঁলোকক দিয়া হয়, সেইটোতে বৰ ডাঙৰ ক্ষতি হ'ব বুলি মই নাভাবোঁ কংগ্ৰেছৰ। আৰু মই মানে আশা কৰোঁ যে মানে যিটো ঊৰ্ধ্বতন মহলত কংগ্ৰেছৰ ঊৰ্ধ্বতন মানে নেতৃত্ব, বামপন্থী আৰু আঞ্চলিকৰ ঊৰ্ধ্বতন নেতৃত্বৰ মাজত আলাপ আলোচনাৰ মাজেদি ইয়াতে বুজাবুজি অহা দৰকাৰ। এতিয়াই যদি মানুহবিলাক শক্তিবিলাক বিৰোধী শক্তি ভাগ ভাগ হৈ যায়, জনসাধাৰণৰ মাজতো কিছু শংকা আৰু হতাশা সৃষ্টি কৰিব পাৰে। একেলগে থকাই ভাল। হয়, ৰাজ্যৰ ৰাজনীতিত বৰ্তমান সময়ত দুটা গুৰুত্বপূৰ্ণ ইছ্যু হৈছে যে এফালে বিৰোধীৰ ঐক্যমঞ্চৰ মাজত যি বিভাজনমুখিতা আহি পৰিছে আৰু দ্বিতীয়তে বিজেপিৰ অভ্যন্তৰত মুকলি বিদ্ৰোহে দেখা দিছে। সেই সন্দৰ্ভত ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইদেৱে আমাক তেখেতৰ মতামত বা তেওঁৰ দৃষ্টিকোণৰ পৰা তেওঁৰ যি মতামত, সেই মতামত আমাক জনালে। ছাৰ, এই বহুমূলীয়া সময়খিনি আপুনি আমাক দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ।